অসম কৃষি বিশ্ববিদ্যালয়ৰ কৃষি মন্ত্রী অতুল বৰা কৃষক উৎপাদক সংস্থাৰ সন্মিলনত অংশগ্রহণ অসম কৃষি বিশ্ববিদ্যালয়ৰ কনভেনশন চেণ্টাৰৰ আধাৰশিলা স্থাপন উজনি অসম আৰু উত্তৰ অসম প্ৰান্তৰ জিলাসমূহ সামৰি কৃষক উৎপাদক সংস্থা কৃষক উৎপাদক কোম্পানী সন্মিলন 2024 আজি অসম কৃষি বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয় অসম কৃষি বাণিজ্য আৰু গ্ৰাম্য ৰূপান্তৰকৰণ প্ৰকল্প আৰু অসম গ্ৰাম্য আন্তঃগাঁথনি আৰু কৃষি সেৱা সমিতিৰ যুটীয়া উদ্যোগত আয়োজিত সন্মিলনত কৃষি মন্ত্ৰী অতুল বৰা মুখ্য অতিথি হিচাপে উপস্থিত থাকে আয়ুক্ত সচিব বীরেন্দ্র মিত্তলে আদরণী ভাষণ প্রদান করা অনুষ্ঠানটুত বক্তব্যত মন্ত্রীগুলিয়ে কয় যে কৃষি উৎপাদনের উপর গ্রাম্য অর্থনীতি নির্ভর শেহতীয় কেটামান বছর কৃষি উৎপাদন বাড়িলেও কৃষকের পরিবর্তন চকুত পড়া হওয়া নাই সেয়া হব লাগিব কৃষি উৎপাদন বৃদ্ধির সমান্তরক কৃষক অবস্থার পরিবর্তন হব লাগিব শস্য চপার পাছত বিজ্ঞানসম্মত মজুতকরণ তথা সামগ্রিক কৃষির উত্তরণ ঘটাব লাগিব অসম সরকারের কৃষি উৎপাদন আয়ুক্ত অরুণা রাজরে উদ্দেশ্য ব্যাখ্যা করা অনুষ্ঠানত অসম কৃষি বিশ্ববিদ্যালয়ের উপাচার্য ডক্টর বিদ্যুৎ চন্দন ডেকায় অসম কৃষি বিশ্ববিদ্যালয়ে উদ্ভাবন করা নতুন শস্যর জাত আর প্রযুক্তির উপর পর্যালোচনা করে সভাত সাংসদ কামাখ্যা প্রসাদ তাসার লগতে কৃষি উদ্যোগী মনোজ বসুমতারী আর আকাশ জ্যোতি গগৈয়ে অংশগ্রহণ করে এই সম্মিলনত 11খন জেলার 2 শতাধিক কৃষক উৎপাদক সংস্থার প্রতিনিধিয়ে অংশগ্রহণ করে আনহাতে মন্ত্রী অতুল বৰাই অসম কৃষি বিশ্ববিদ্যালয়ে নির্মাণ করবলৈ লওয়া কনভেনশন সেন্টারের আধারশিলা স্থাপন করে দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সমগ্ৰ দেশতেই দেশৰ বিভিন্ন ৰাজ্যত এনেধৰণৰ ফাৰ্মাচ প্ৰডিউচাৰ্চ কোম্পানী কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে আৰু আমি গুৰুত্ব দিছোঁ কাৰণ আপোনালোকে জানে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দূৰদৰ্শী নেতৃত্বত আমি কৃষিখণ্ডলৈও এক যুগান্তকাৰী পৰিৱৰ্তন আনি কৃষি আৰু আনুষংগিক খণ্ডলৈ ৰাজ্যখনৰ বিকাশ ত্বৰান্বিত কৰিব বিচাৰিছোঁ আৰু ৰাজ্যখনত ইতিমধ্যে 600তকৈও অধিক ফাৰ্মাচ প্ৰডিউচাৰ্চ কোম্পানী অৰ্গেনাইজেশ্যন গঢ় লৈ উঠিছে তাত নাবাৰ্ডৰ আছে এপাৰ্টৰ আছে নেৰামেকৰ আছে বিভিন্ন সংস্থাৰ আৰু লগতে আমাৰ আৰ কে ভি ৱাই এম অ' ভি চি ডিৰ বেলেগ বেলেগ স্কীমৰ ফাৰ্মাচ প্ৰডিউচাৰ্চ কোম্পানী আছে আৰু সেই ফাৰ্মাচ প্ৰডিউচাৰ্চ কোম্পানী সকলোখিনিকে যাতে আমি খুব সক্ৰিয় কৰি তুলিব পাৰোঁ কাৰণ কিছুমান অতি সক্ৰিয় হৈছে যাৰ কাৰণে আজি সংগঠিত ৰূপত কৃষকসকলে কাম কৰাৰ সুবিধা পাইছে আৰু আমাৰ ৰাজ্যখনৰ যিহেতু খেতিয়কসকল উপান্ত খেতিয়ক কালেক্টিভলি ক্লাষ্টাৰ ভিত্তিত যদি খেতি কৰা যায় তেতিয়াহ'লে কৃষিকৰ্মত তেওঁলোকক যদি নিয়োজিত কৰোৱাব পৰা যায় তেতিয়াহ'লে উপকৃত হ'ব কাৰণ এতিয়া আমি নতুন কৃষি যান্ত্ৰিকীকৰণৰ কথা পাইছোঁ তথ্য প্ৰযুক্তিৰ কথা কৈছোঁ উপান্ত খেতিয়কসকলে তেওঁলোকে বজাৰত উচিত মূল্য নাপায় কিন্তু সমূহীয়াভাৱে যদি তেওঁলোকে কালেক্টিভলি কামখিনি কৰে তেতিয়াহ'লে তেওঁলোকে তেওঁলোকৰ উৎপাদিত যি ফচল তাৰ উচিত মূল্য পোৱাটো এইখিনি তেওঁলোকৰ কাৰণে সহায়ক হ'ব আৰু এতিয়া আজি ইয়াত উজনি অসমৰ 11খন জিলাৰ আমাৰ ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচাৰ ঠিক তেনেকৈ মই উল্লেখ কৰি যোৱা সংস্থাকেইটা কৃষি বিশ্ববিদ্যালয় আছে আমাৰ বিভাগ আছে এগ্ৰিহৰ্টি বিভাগ সকলো লগ লাগি আজি ইয়াত কনক্লেভখন অনুষ্ঠিত কৰা হৈছে দুদিনীয়া ইয়াত টেকনিকেল ছেশ্যন বহুতবোৰ আছে আৰু কেইগৰাকীমান নতুন প্ৰজন্মৰ এণ্টাৰপ্ৰেনিয়ৰকো ইয়াত আমি দেখা পাইছোঁ আপোনালোকে দেখিছে যে মনোজ বসুমতাৰী আকাশ গগৈ তেনেকৈ আৰু বহুকেইগৰাকী আছে কৌশিক বৰুৱা এনেকৈ বহুতখিনি ইয়াত সংঘবদ্ধ হৈছে মই ভাবোঁ যে এই দুদিনীয়া যি আমাৰ কনক্লেভ হ'ব ইয়াৰ পৰা আমাৰ কৃষকসকল উপকৃত হ'ব আৰু কৃষি ক্ষেত্ৰখনলৈ আৰু আমি ৰূপান্তৰ আনিবলৈ সক্ষম হ'ম চাওক অসম যিখন এতিয়া পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় আছে এইটো স্বাধীনতাৰ পিছতেই নগাঁৱত আছিল তাৰপৰা গুৱাহাটীলৈ শ্বিফ্ট হ'ল আৰু কৃষি বিশ্ববিদ্যালয়ৰ লগত একেলগে কাম কাজ কৰি আছিল
আপোনালোকে দেখিছে যে এনিমেল হাজবেণ্ডেৰী ভেটেনেৰী চেক্টৰটোকো এতিয়া ভাৰত চৰকাৰে সমানে গুৰুত্ব দিছে, যিটো চেক্টৰৰ জৰিয়তে ইনকম কৰাৰ প্ৰচুৰ সম্ভাৱনা আছে। গতিকে একোতো অসুবিধা নহয়, এইখন ইউনিভাৰ্চিটি পুৰণা ইউনিভাৰ্চিটি, এটা সুনাম আছে। গতিকে ডেফিনেটলি মই ভাবোঁ যে আমি ইয়াৰ কাৰণে কোনো অসুবিধা ডেফিনেটলি নহয়। যোৰহাটৰ পৰা বিকি নেওগৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ, নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয়, অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।